বুলি কয় মই এতিয়া আপোনালোকৰ যদি এক কাম ইচ্ছা যদি কৰে যদি পোৱালি বিকিব খোজে কামত গৈ আছোঁ বেমাৰ আজাৰটো হোৱা নাই হয় এইকেইটা ভাগতে ৰাখিছে বেলেগ ৰখা নাই আৰু মানে পইচাৰৰ কথা আছে ইমান সহজো নহয় সত্যি বহুত টকা লাগে নহয় মতাটো এইটো লাইট আৰু আছে নে খুৰা লাইট আছে কিন্তু নিদিওঁ আকৌ মতাটো এদিন আপোনাৰ এইফালে মানে পোৱালি হেৰি কৰা নাই পোৱালি ইয়াতে নাই এতিয়া বৰ্তমান এই মানে এই ডিউৰকৰ এইটো মেইন হেৰি আৰু ইয়াক কেইবছৰ হ'লে জানিব ছেপ্টেম্বৰত আনিছোঁ আমি ৱাটাৰ নিপোজ লগাই দিছে না ৱাটাৰ নিপোজটো লগাই দিছে এইটো চাইডে লাইট নাই লাইট আছে কিন্তু দিয়া নাই আমি বহুত লাইট নালাগে এই টাইমত ফ্ল'ৰখন বেয়া হৈছে সেইটো ডাবল হ'ব লাগে অসুবিধা হৈছে ক'ৰবাত ভাল নহ'লে বৰ ভাল এইটো চাইডে পিছত বনাব আৰু লাহে লাহে বহুত শ্ল' শ্ল' কৰাই আছে পোৱালি ছোৱালী হৈ যাব হয় জানো সহজ নহয় ঠিকে আছে ন যিৰকম বৰটো দেখা নাপায় ন চব তেনেকুৱাই নে পোৱালি বনে নে হেৰি পোৱালি চব তেনেকুৱাই নে আৰু আছে বেলেগ খুৰা এইটো আপোনাৰ হেমচাৰ আৰু ডিৰক ক্ৰছ আছিল নে কিহৰ সেইটো হৈছে ন মতাটো কিমান দিন এইটো কিমান দিন হ'ল এইটো বৰটো 1 বছৰ হোৱা নাই নেকি 2 কুইণ্টেলমান হ'ব মনোজ দাৰ পৰা আনিছিলে ন মনোজ দাৰ পৰা আনিছিলে এই তোমাৰ ৰাভা এইটো এই যি দানা দিলেও খাব ইয়াতে ইয়াৰে পোৱালি মানে কি দানা খুৱাই একচুৱেলি খোৱালে এতিয়া বৰ্তমান আমি গোলা দানাও খুৱাওঁ গোলা মানে আমাৰ কিনা দানাতে খুৱাওঁ আমি তাৰপিছত গোলাও খুৱাওঁ গোলাও খায় সেইটো নহয় আমি কিনাও দিওঁ শুকুনাও দিওঁ এইটো কথা নাই আৰু খুৰা এই মাইকীকেইটা একবাৰ দেখা দিছোঁ পাইছেনে কৰি আনিছোঁ এতিয়া অঁ খুৰা এনেকৈ ধৰি যাওঁ অঁ এনেকৈ ধুনীয়া এতিয়া বৰ্তমান 40টা আছে আমাৰ টোটেল এই ল'ৰা এটা আছিল পিছত ল'ৰাটো ক'ৰবাত গ'ল হয় এনেই তাত বৰ ধুনীয়াকৈ আছিলে বস্তুটো হে সিফালে মাইকীকেইটা কৰিম একেলগে আহিবনে ঐ চাওঁ Koja. Yato loa sih di sini. Dana gimana dia di not itu? Dana besi dana di mana lagi? Itu gimana dia? Nanti gimana dia itu? দক্ষিণ বুকুৰাজাৰ এইটো চব দি হৈছে
এইটো চাউ চাউ লেক্টেশ্যন ফিট আৰু গৰুৰে এইটো একেই হেৰি গৰুৰে এইটো কোনটো গৰু এইটো গৰু মালটো দি থৈ যায় নেকি ইয়াতে আপোনালোকক এই চাউ ফিট নে এইটো এইটো চাউ ফিটটো তাৰমানে এইটো আপোনাৰ মাইকী কেইজনী যেতিয়া পূৰ্ণাংগ হৈ যাব তেতিয়া মাইকী বুলি কথা নাই পূৰ্ণাংগ যিমান গাহৰি এতিয়া আমি তো চব চাউ ফিট দিম চব চাউ ফেটানাৰ বেলেগ দিব লাগিব ফেটানাৰ বেলেগ দিব লাগিব যিটো মানে মাংসৰ কাৰণে কৰা যায় এইটো যিটো চাউ লেক্টেশ্যন ফিট এইটো গাখীৰৰ কাৰণে মানে যেতিয়া পোৱালি দিব পোৱালি দিয়াৰ পিছত এইটো ইউজ কৰে চাউ লেক্টেশ্যন আৰু এইটো ষ্টাৰ্টাৰ পোৱালি এইটো জানা এইটো মানে সৰু দানাটো সৰু এইটো এইটো ভাতৰ লগত দিয়া মানে মিলে ন পোৱালিৰ কাৰণে আৰু এতিয়া বাকীখিনি আপুনি হেৰি কৰি দিয়ে আৰু আপোনাৰ যে বাচন আছে নে ডাইৰেক্ট পকাত পেলাই দিয়ে মানে ইয়াৰ ভিডিঅ' বনাই এটা ইউটিউব চেনেল আছে যদি আপোনালোকৰ যদি বোলে মাতি আনি যদি আপোনালোকে দিয়ে নহয় তেতিয়া এওঁলোকক মানে হেৰি কৰিব পাৰিব আৰু প্ৰথম তাৰমানে হেৰিটো আমাৰ প্ৰথম সেইকাৰণে মই নিব লাগিব বাৰু মই দাদালাক কথা আপোনাৰ কিমান দিন হৈছে বুলি কৈছে ফাৰ্ম কৰা ইয়াতে কাম কৰা ফাৰ্মখন ষ্টাৰ্ট কৰা আমাৰ হেৰি এই অক্টোবৰ ধৰিব পাৰি ছেপ্টেম্বৰ 27 তাৰিখ ছেপ্টেম্বৰ 27 তাৰিখৰ পৰা আৰম্ভ কৰিছিলে আৰু ছেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিল মে আপোনাৰ ছেপ্টেম্বৰ নহয় নেকি আগষ্ট আছিল নেকি আগষ্টৰ 27 আপোনাৰ 9 মাহ হৈছে আৰু আগষ্টৰ 27 তাৰিখ আগষ্টৰ 27 তাৰিখ আচ্ছা 9 মাহ হৈ গৈছে ঠিকে আছে আপুনি কৈছে মাইকী কেইজনীমান আছে মাইকী 5জনী আছে 5জনী মাইকী গোটেইকেইজনী পোৱালি দিছে আৰু পুৰুলি মিছ কৰা নাই আৰু আমি ছাৰ্ভিচটো একবাৰত আমি এৰি দিছোঁ যেতিয়া হিট আহে একবাৰ ফাৰ্ষ্টবাৰ এৰি দিছোঁ কাৰণ ফাৰ্ষ্টবাৰত হিটটো আহিলেও কাৰণ মানে মাকাটো সিহঁত আকৌ ধৰিব নোৱাৰি নহয় ছেকেণ্ড বাৰত আমি আকৌ স্পিনৰ মূৰত যেতিয়া আকৌ হিটটো আহিল তেতিয়া আমি ইয়াক দি দিছোঁ ছেকেণ্ড টাইমত দি দিছোঁ এনে ডাক্তৰেও কৈছিল আমাক আপুনি ফাৰ্ষ্ট টাইমত নিদিব একবাৰ যাবা দিব এতিয়া আপোনাৰ ইচ্ছা হ'লে কেতিয়াবা তাৰ পৰা বহাব পাৰে ইয়াতে তাৰমানে হেৰি কৰিম এই বৰ্তমান ঢালাইটো হোৱা নাই ঢালাইটো হৈছিল ভাল হোৱা নাই ঢালাইটো তাৰমানে এই হেৰি কৰাৰ পিছত পোৱালি উলিওৱাৰ পিছত আমি এইটো চাইড উঠাই কৰি দিম আকৌ কি ঢালাই কি কাৰণে হ'ল এইটো তাৰমানে মিস্ত্ৰী হেৰি হৈছে আসানি হৈছে আমাৰ কামবিলাক আসানি হৈছেতো এইটো চাইড ঠিকে আছে কিন্তু একদম ক্লিয়াৰ কৰিলোঁ ইফালে আকৌ গোটেইকেইটা কৰিব যাওঁতে আকৌ আমাৰ পইচাৰ কথা আছে কাৰণ এইখিনি ইহঁতক আঞ্জা লাগব নহয় আলি আমাৰ পিছতে আমি হেৰি কৰিব পাৰিম আচ্ছা মানুহ চানুহটো সোমাব নিদিয়ে আকৌ আপোনাক বাহিৰা চিকিউৰিটিটো মেইনটেইন কৰে নাই ৰেগুলাৰ কৰে ন এনেই পটাছ পানী কৰোঁ তাৰপিছত আৰু আমাৰ হেৰি আছে মাখিৰ স্প্ৰে আছে বিশেষকৈ মাখিৰ স্প্ৰেটো বেছি দৰকাৰ মাখিৰ স্প্ৰেটো মাখিটো হ'ল মেইন বস্তু ফেন চেন লগাইছে নেকি ফেন নাই মাখিটোৰ পৰা বেমাৰ আহে ন মাখিটো মেইন বস্তু হয় মাখিৰ কাৰণে আপুনি স্প্ৰে কৰে স্প্ৰে কৰিব আমাৰ কিলাৰ টিম আছে সদায় ৰেগুলাৰ কৰে নে একদিন এতিয়াতো বেলেগ কথা কিন্তু পাই ৰেগুলাৰ গৰমৰ দিন ঠাণ্ডাৰ দিনত নালাগে চাইডে মাৰে আৰু চাইডত নহয় হেৰিত মাৰি দিম ওপৰ মাৰি দিম আৰু গোটেই পোৱালি গাতো মাৰি দিব পূৰা গাড়ী গাত মাৰি দিব পাৰিব সেই মেডিচিনটোৰ নাম কি বুলি কৈছে কিলাৰ এইটো পটাছ পানী আছিল কিন্তু পটাছটো ঢুকিছোঁ মই কম আছে পটাছ নাই আজি আনিলেহে লাগিব মই এতিয়া পটাছ আনিব যাম পানী কি পানী খুৱাই ফিল্টাৰ কৰি খুৱাই নেকি পানী ফিল্টাৰ কৰি খুৱাই ন এইটো ফিল্টাৰ পানীটো খুৱাই আৰু ফিল্টাৰ পানীটো মানে হেৰি থাকি আৰু বেছি ভাল তাত কোনো এটা হেৰি নাপায় মই ফিল্টাৰ আনিব লাগিব নেকি ডাঙৰ হৈছে ফিল্টাৰ নানিলে দিগদাৰ হ'ব কাৰণ দমকলৰ পানী খোৱা ডাইৰেক্ট দমকলৰ পানীটো বেয়া নেকি ডাইৰেক্ট দমকলৰ পানী দিলে আইৰণটো থাকেতো ইকলাই বুলি এটা হেৰি হৈ যাব পাৰে পাথৰ নিচিনা বস্তু হৈ যাব পাৰে খাওঁতে এই ব্ৰইলাৰ ফাৰ্ম কৰোঁতে আমাক কৈছিল যে ফিল্টাৰ পানী দিব হেল্ল'